নমস্কাৰ, চাই আছে আপোনালোকে টাইম এইট, উপস্থিত আছো মই শ্ৰী এই মুহূৰ্তত আপোনাৰ ওচৰত আৰু জনাব বিচাৰিছোঁ যে কোভিডৰ যি সংহাৰ সেই সংহাৰ বৰ্তমানে অব্যাহত আছে আৰু ঘণ্টাই ঘণ্টাই শ লোক আক্ৰান্ত হৈছে কোভিডত সমগ্ৰ দেশত। যদিও সময়ে সময়ে বহুতো বেলেগ বেলেগ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছে চৰকাৰ তথা প্ৰশাসনে, কিন্তু তথাপিও কোভিডৰ দ্বিতীয়টি ঢৌ ৰোধ কৰিব পৰা হোৱা নাই ভাৰতবৰ্ষত। আৰু এই যুঁজত এতিয়া প্ৰত্যেকজন ভাৰতবৰ্ষৰ নাগৰিকেই যুঁজ দিছে। জনাইছোঁ টাইমিটৰ প্ৰত্যেকগৰাকী দৰ্শকক, বৰ্তমান সময়ত যি কোভিডৰ সংহাৰ সেয়া অব্যাহত আছে, কোভিড আক্ৰান্ত হৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা সমগ্ৰ দেশত আৰু লগতে ৰাজ্যই ৰাজ্যই অব্যাহত আছে এতিয়া কোভিডৰ সংহাৰ। দিনৰ পিছত দিন পাৰ হৈ গৈছে আৰু কোভিড আক্ৰান্ত হৈছে শ শ ব্যক্তি। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰিছে নতুন পৰিসংখ্যা। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰিছে এক নতুন সংখ্যা আৰু 24 ঘণ্টাত দেশত নতুনকৈ আক্ৰান্ত হৈছে 4,03,738 জন ব্যক্তি। কোভিড আক্ৰান্ত হৈ মৃত্যু হৈছে 4,092 জনকৈ ব্যক্তিৰ। দেশত এতিয়ালৈকে মুঠ আক্ৰান্ত হোৱাৰ যি সংখ্যা, সমগ্ৰ দেশত আক্ৰান্ত হোৱাৰ মুঠ সংখ্যা হৈছেগৈ 2,22,96,414 জন ব্যক্তি। দিনে দিনে এই সংখ্যা বৃদ্ধি পাইছে আৰু কোভিড আক্ৰান্ত হৈ দেশত মুঠ মৃত্যু হোৱাৰ সংখ্যা হৈছেগৈ 2,42,362 জন। মহাৰাষ্ট্ৰত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু মহাৰাষ্ট্ৰত নতুনকৈ হাজাৰ হাজাৰ লোক আক্ৰান্ত হৈছে কোভিডত। নতুনকৈ 48,401 জন আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত কোভিডত। আৰু যিদৰে আক্ৰান্ত হৈছে সেইদৰে মৃত্যুৰ মুখত পৰা লোকৰ সংখ্যাও বৃদ্ধি পাইছে মহাৰাষ্ট্ৰত। দেওবাৰৰ দিনটোত মৃত্যুৰ মুখত পৰে 572 জন ব্যক্তি। দিনে দিনে সংখ্যা বৃদ্ধি পাই গৈ আছে সমগ্ৰ দেশতে আৰু বাৰম্বাৰ সময়ে সময়ে বেলেগ বেলেগ ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতো কিন্তু কোভিডৰ যি সংহাৰ সেই সংহাৰক এতিয়ালৈ ৰোধ কৰিব পৰা যোৱা নাই। ৰাজ্যই ৰাজ্যই এতিয়াও অব্যাহত আছে কোভিডৰ সংহাৰ আৰু দিনে দিনে 24 ঘণ্টাৰ ভিতৰতে হাজাৰ হাজাৰ লোক আক্ৰান্ত হৈছে কোভিডত। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে জাৰি কৰিছে এক নতুন পৰিসংখ্যা আৰু তেখেতসকলে কৈছে যে 24 ঘণ্টাত দেশত নতুনকৈ আক্ৰান্ত হৈছে 4,03,738 জন ব্যক্তি। মাত্ৰ 24টা ঘণ্টাতে 4,03,738 জন ব্যক্তি আক্ৰান্ত হৈছে এই কোভিডত আৰু লগতে মৃত্যুৰ মুখতো পৰিছে 4,092 জন ব্যক্তি। দেশত বৰ্তমান সময়লৈকে সৰ্বমুঠ আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছেগৈ 2,22,96,414 জন ব্যক্তি। ইয়াৰ যি সংখ্যা এই সংখ্যা দিনে দিনে বৃদ্ধি পাই গৈ আছে আৰু গৈ 2,22,96,414 জনলৈ বৃদ্ধি পাইছে সমগ্ৰ দেশত কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। আৰু লগতে মৃতকৰ সংখ্যা 2,42,362 জন হৈ পৰিছে সমগ্ৰ দেশতে। কোভিডৰ যি ভয়াৱহ পৰিস্থিতি সেই পৰিস্থিতি এতিয়াও অব্যাহত আছে আৰু সেইবাবে বাৰম্বাৰে প্ৰত্যেকগৰাকী নাগৰিকক আহ্বান জনোৱা হৈছে কোভিড প্ৰট'কলছ মানি চলিবলৈ, মাস্ক পৰিধান কৰিবলৈ, সামাজিক দূৰত্ব বজাই চলিবলৈ বাৰম্বাৰ আহ্বান জনোৱা হৈছে প্ৰত্যেকগৰাকী ব্যক্তিকে। সমগ্ৰ দেশৰ কথাৰ লগতে ৰাজ্যতো, অসমতো কোভিডৰ যি সংহাৰ সেয়া অব্যাহত আছে, কাৰণ কালিৰ দিনটোতে 5,756 জনকৈ ব্যক্তি আক্ৰান্ত হয় কোভিডত। আৰু তেনে পৰিস্থিতিতে কোভিডৰ আক্ৰান্ত ৰোগীৰ সংখ্যা দিনে দিনে বৃদ্ধি পাই গৈ আছে আৰু সেইবাবে এই পৰিস্থিতিত কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব চৰকাৰ তথা প্ৰশাসনে তাক ভাবি অবাক হৈ পৰিছে, কাৰণ সময়ে সময়ে বেলেগ বেলেগ ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতো কিন্তু কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যাক ৰোধ কৰিব পৰা যোৱা নাই আৰু যি ইয়াৰ দ্ৰুত সংক্ৰমণ সেই সংক্ৰমণ এতিয়াও সমগ্ৰ দেশতে অব্যাহত আছে।